বৰা আজি মাঘৰ বিহু আৰু মই ঘৰত নাই বিৰাট মনত পৰিছে বিহু গানবোৰ শুনি শুনি একদম মানে মনটো কিবা কিবি লাগিছে সো মোৰ এটা বিৰাট মৰমৰ গান নীল দাদাই গোৱা আৰু মই সেই গানটোত এতিয়া নাচিম আপোনালোকে সবে চাব লাগিব কাৰণ আই মিছ মাই হোম সো মাচ ঘৰলৈ বিৰাট মনত পৰিছে একদম সাজি কাচি ৰেডি হৈছোঁ চাবলৈ কোনো নাই ইয়াত বৰ্তমান কিন্তু মই এতিয়া আপোনালোকৰ আগত নাচিম সৰুকালত মই যেনেকৈ নাচিছিলোঁ আৰু খুব ফূৰ্তি কৰিছিলোঁ আনন্দ কৰিছিলোঁ সেই সৰুকালৰ দিনবোৰ এতিয়া জীয়াবলৈ মোৰ আকৌ ইচ্ছা গৈছে আৰু সদায় ইচ্ছা যায় গৈ থাকে মানে নিজৰ কালচাৰ আৰু নিজৰ বস্তুখিনি যে মই কেতিয়াও এৰিব নোৱাৰোঁ আৰু আজি যিহেতু উৰুকা আৰু মই যেনেকৈ পাৰিছোঁ তেনেকৈ এক ছেকেণ্ড মই আপোনালোকে এটা বস্তু দেখাই আছোঁ এয়া তিলৰ লাড়ু বনাইছোঁ মই নাজানো কেনেকুৱা হৈছে বনাওঁতে হাতখনো জ্বলালোঁ একদম ফুচকা পৰি গ'ল খাবলৈ বিৰাট মন গৈ আছে কিন্তু মই আগত নাচি লওঁ আৰু তাৰপিছত অকণমান সেৱা কৰিম কিছুমান বন্ধু বান্ধৱী আহিব সন্ধিয়া ঘৰলৈ তাৰপিছত আমি এইটো টেষ্ট কৰিম নাজানো কেনেকুৱা হৈছে কিন্তু প্ৰথমবাৰৰ কাৰণে বনাইছোঁ নীল দাদাৰ গানটো শুনিম মাঘ বিহু স্পেচিয়েল চং নীল আকাশ দা আপোনালোকেও নাচিব পাৰে মোৰ লগত ইমান ধুনীয়াকৈ গানটো বনাইছে মানে সকলো কথা সোমাই আছে গানটোত জীয়ৰী বোৱাৰী পথাৰ পৰ্বত ধান সৰিয়হ সকলো বস্তু মই মানে গানটো ইমানবাৰ শুনাৰ পিছত কান্দিলোঁ হাঁহিলোঁ নাচিলোঁ বন্ধু বান্ধৱীসকলৰ লগত ফূৰ্তি কৰিলোঁ মানে this song has everything said about Assamese thank you so much নীল দাদা ইমান ধুনীয়া এটা গান বনাবৰ বাবে আৰু মই এনেকৈ নিজৰ মাঘৰ বিহু এনজয় কৰিলোঁ আপোনালোকে কেনেকৈ এনজয় কৰিলে মোক জনাব ভাগৰ লাগি গৈছে কিমান বছৰ নাচা নাই আগত এনেকৈ বহাগ বিহুত এটা দিন এনেকৈ নাথাকে যোনদিন নানাচোঁ আৰু এতিয়া বহুত বছৰ পিছত আজি নাচিছোঁ বিৰাট ভাল লাগিছে অ' মাই গড অসমীয়া গানৰ ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে এনাৰ্জিটো ইমান বাঢ়ি গৈ থাকে কমি নাযায় অ' মাই গড একচুৱেলি তেতিয়ালৈকে মোৰ এনেকুৱা লাগি আছিলে যে আজি এইবাৰৰ মাঘ বিহুটো মোৰ ইমান বেছি ভাল নহ'ব চাগে কিন্তু I feel like this is my best মাঘ বিহু celebration আৰু অকলে থাকোঁ নিজৰ দেশত থাকোঁ নিজৰ দেশৰ বাহিৰত থাকোঁ ফ্ৰেণ্ডছৰ লগত থাকোঁ ফেমিলিৰ লগত থাকোঁ মই যি হয় মোৰ যি ৰুটছ সেয়া সদায় জীয়াই থাকিব আৰু সদায় জীয়াই ৰাখিম জয় আই অসম আৰু হেই নমস্কাৰ